চলিত মাহৰ প্ৰথম ভাগতে বানৰ কবলত পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত জলস্তৰ কিছু নিম্নগামী হৈছে যদিও অপৰিৱৰ্তিত অৱস্থাত আছে ৰাষ্ট্ৰীয় উদ্যানখনৰ বান পৰিস্থিতি। বৰ্তমানেও জলমগ্ন হৈ আছে ৰাষ্ট্ৰীয় উদ্যানখনৰ বিস্তীৰ্ণ এলেকা। এনে পৰিস্থিতিত ৰাষ্ট্ৰীয় উদ্যানখনৰ অন্তৰ্ভাগত দিনে নিশাই বন্যপ্ৰাণীক সুৰক্ষা প্ৰদান কৰি আহিছে হাজাৰৰো অধিক বনকৰ্মীয়ে। অবৰ্ণনীয় পৰিৱেশৰ মাজত প্ৰায় 10 দিন ধৰি সাগৰ সদৃশ পানীৰ মাজত কৰ্তব্য পালন কৰি থকা বনকৰ্মীসকল স্বাভাৱিকতে ৰোগাক্ৰান্ত হোৱাৰ সম্ভাৱনাই অধিক। এনে ক্ষেত্ৰত কৰ্তব্যৰত বনকৰ্মীসকলক স্বাস্থ্যৰ খবৰ লোৱাৰ লগতে দুৰ্বল বৃদ্ধিৰ বাবে তেওঁলোকৰ কাষত উপস্থিত হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চলৰ ক্ষেত্ৰ সঞ্চালিকা সোণালী ঘোষ, DFO অৰুণ বিঘ্নেশকে ধৰি উচ্চপদস্থ বিষয়াসকল। NDRF আৰু SDRFৰ সহযোগত নুমলীগড় শোধনাগাৰে আগবঢ়োৱা খাদ্য আৰু ঔষধৰ টোপোলালৈ প্ৰতিটো বন শিবিৰত উপস্থিত হৈছেহি বন বিষয়াসকল। উল্লেখযোগ্য যে পানৰ সময়ত পৰিত্ৰাণ পাবলৈ একাংশ বন্যজন্তু ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই আশ্ৰয় লৈছে নিৰাপদ স্থানত, কিন্তু আন একাংশই আশ্ৰয় গ্ৰহণ কৰি আছে ৰাষ্ট্ৰীয় উদ্যানখনৰ ওখ পথ আৰু হাইলেণ্ডসমূহত। গতিকে অন্তৰ্ভাগত থকা বন্যজন্তুৰ সুৰক্ষাৰ বাবে সষ্টম হৈ থাকিবলগীয়া হৈছে শিবিৰত থকা বনকৰ্মীসকল। গভীৰ প্ৰত্যাহ্বানৰ মাজতো একোখন হাত নাও সাৰথি হিচাপে লৈ বন্যজন্তুৰ সুৰক্ষাত বৰ্তি আছে বনকৰ্মীসকল। Yes, তো এইটোই আপোনালোকে দেখিছে যে এবাৰ আমাৰ মানে দিন ৰাতি স্পেচিয়েলি আমাৰ ফ্ৰণ্টলাইন ক'বলৈ গ'লে যিটো আমাৰ ফৰেষ্ট গাৰ্ড, ফৰেষ্টাৰ্ছ, কেজুৱেল এইবিলাকে সবে এইবাৰ আমাৰ এটা যোগদান দি দিন ৰাতি ডিউটি কৰি আছে। আৰু আজি আমাৰ এটা ভাল পদক্ষেপ হ'ল, আমাৰ নুমালিগড় ৰিফাইনেৰীৰ পৰা আমাক এটা CSR ছাপৰ্ট দিলে। সেই CSR ছাপৰ্টৰ থ্ৰু আমি এতিয়া এটা বাণ্ডেল বনাইছোঁ য'ত আমাৰ যিটো ঔষধ স্পেচিয়েলি আমাৰ যেনেকুৱা গা বেয়া বা বমি বা আমাৰ যেনেকুৱা স্কিন ইনফেকশ্যন এইবিলাক আমি এটা টোপলা বনাইছোঁ। তাৰ বাহিৰত আমি টৰ্চ লাইট, ফিল্টাৰ আৰু আমাৰ এটা যে এটা খাদ্য যেনেকুৱা গুড় বা চিৰা এইবিলাক আমি এটা এটা ছেট বনাইছোঁ। আজি আমি SDRF আৰু NDRFক আমি লিখিছিলোঁ, তেখেতে আমাক 6খন বোৰ্ড প্ৰভাইড কৰিছে। তো আজি আমাৰ ইয়াতে 4খন বোৰ্ড আৰু অগুৰাতলিৰ পৰা 2খন বোৰ্ড দি আমি আজি যিমান কেম্প আছে, যিটো কাট অফ আছে, তাতে আমি আজি সেই বস্তুটো দিবলৈ চেষ্টা কৰিম। এপ্ৰক্সিমেটলি আপোনাৰ 1,000 মান ধৰি ল'ব লাগিব, কেনে আমাৰ 233 কেম্পছ আছে আৰু গোটেই কেম্পছত আমাৰ মানুহ আছে।